প্ৰেমৰ বাবে যুৱতীক হত্যা মাতৃ আৰু ভাতৃৰ ওপৰত হত্যাৰ অভিযোগ অভিযোগ আনিলে খুদ যুৱতীৰ পিতৃয়ে পিতৃ এজাহাৰৰ ভিত্তিত আটক মাতৃ এতিয়াও পলাতক যুৱতীৰ ভাতৃ দবকাৰ এজন যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল নগাঁৱৰ শিঙৰাপট্টিৰ তাজমিনা বেগমৰ কিন্তু এই সম্পৰ্কক সহজভাৱে লোৱা নাছিল তাজনিমাৰ মাতৃ আৰু ভাতৃয়ে প্ৰেমৰ বাবে মাতৃ আৰু ভাতৃৰ সৈতে সংঘাত হৈছিল যুৱতীৰ পবিত্ৰ ঈদৰ দিনা প্ৰেমাস্পদৰ সৈতে ফুৰিবলৈ যোৱাৰ পাছতেই তীব্ৰ হ'ল সংঘাত মাতৃৰ সহযোগত ভাতৃয়ে তাজমিনাৰ ওপৰত আৰম্ভ কৰিলে নিৰ্যাতন দিন পাগৰাৰ লগে লগে বৃদ্ধি পালে অত্যাচাৰ দেওবাৰে গোটেই দিন ধৰি যুৱতীক মাৰধৰ কৰিলে মাতৃ আৰু ভাতৃয়ে তাজমিনাৰ মৰণ কাতৰ চিঞৰ শুনি হস্তক্ষেপ কৰিলে ওচৰ চুবুৰীয়াই ঘৰত আহি আছে তেতিয়া শুনিছোঁ তেহেঁতৰ ঘৰত হাল্লা তাৰ ভায়েকে মাৰি আছে মাৰাৰ পিছত আমি গৈ পেলাই আগবাঢ়ি তাক ধৰিছোঁ কিয় মাৰি আছোঁ বুলি মাৰি থকা ল'ৰাটোক আমি ধৰি পেলাই ঘৰৰ পৰা ওলাই লৈ আহোঁ লৈ আহি ৰাস্তালৈ যাওঁ ল'ৰাটোক মই পঠিয়াই দিওঁ আৰু ময়ো মোৰ কামলৈ গুচি যাওঁ চুবুৰীয়াৰ হস্তক্ষেপত কিছু সময়লৈ নিৰ্যাতন খাম কাটিল যদিও নিশাৰ ভাগলৈ যুৱতীৰ স্বাস্থ্য অৱনমিত হ'ল দুপৰ নিশা এক বজাত মাতৃয়ে নিজেই শোৱাপাটিৰ পৰা উঠাই আনিলেগৈ চুবুৰীয়া লোকজনক কিন্তু ইতিমধ্যে মৃত্যুক আঁকোৱালি লৈছিল যুৱতীগৰাকীয়ে ৰাতি একটামান বজাত মোক আহি পেলাই তেওঁ মাকে মাতিছে কয় আমাৰ ঘৰত ছোৱালীজনী শুই আছিলে ছোৱালীজনী এতিয়া ল'ৰা চৰা নকৰে মই তাক উঠিছোঁ বাহিৰলৈ যাবলৈ সি নলৰে মানুহটো যেনেকৈতো তেনেকৈ পৰি থাকে তেতিয়া আমাক উঠাই আনিছে মই উঠি আহিছোঁ আহি পেলাই চাইছোঁ মানুহজন মৰি আছে বিচনাত তাৰ পাছতো চুবুৰীয়াসকলে তাজমিনাক লৈ গ'ল কঠিয়াতলী চিকিৎসালয়লৈ চিকিৎসালয়টো তাজমিনাক মৃত ঘোষণা কৰিলে চিকিৎসকে এই খবৰ পোৱা মাত্ৰকে ঘটনাস্থলী পালেহি কলিয়াবৰৰ কুঠৰীৰ দ্বিতীয় পত্নীৰ সৈতে থকা তাজমিনাৰ পিতৃ পিতৃয়েও কন্যাক হত্যা কৰাৰ অভিযোগ আনিলে প্ৰথমা পত্নী আৰু পুত্ৰৰ ওপৰত কেৱল অভিযোগ দিয়েই ক্ষান্ত নাথাকি কঠিয়াতলী আৰক্ষী চকীত পিতৃয়ে দাখিল কৰিলে এখন এজাহাৰ এতিয়া তাৰ ঘৰৰ মানুহ তাৰ মা আছে সিহঁতৰ ভাই ককাই তাৰ বায়েক আছে তাৰ ভিনী আছে এইখিনি মোৰ সন্দেহ আছে সিহঁতক ধৰিলে চব লৈ যাব মানে তেওঁ ভায়েকে মাৰা সন্দেহ কৰিছে আপুনি অঁ ভায়েকে মাকে ইয়াত বায়েকে পিতৃৰ এজাহাৰৰ ভিত্তিতে কঠিয়াতলী আৰক্ষীয়ে কন্যাক হত্যা কৰাৰ অভিযোগত আটক কৰিলে তাজমিনাৰ মাতৃ কিন্তু ইতিমধ্যে পলায়ন কৰিলে তাজমিনাৰ ভাতৃয়ে সম্প্ৰতি তাজমিনাৰ মৃতদেহৰ মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰি আৰক্ষীয়ে জেৰা চলাইছে মাতৃক প্ৰেমৰ বাবেই মাতৃ আৰু ভাতৃয়ে নিৰ্যাতন চলাই যুৱতীক হত্যা কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ ৰাজ্যক বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট